নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই আপোনালোকক যিটো জব এডভাৰটাইজমেণ্টৰ বিষয়ে ক'ম, সেই এডভাৰটাইজমেণ্টটো আহিছে ফখৰুদ্দিন আলি আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেল বৰপেটাৰ পৰা আহিছে। নেম অফ পোষ্ট হৈছে ছাইণ্টিষ্ট বি মেডিকেল, এক নম্বৰ। দুই নম্বৰ পোষ্ট হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, আৰু তিনি নম্বৰ পোষ্ট হৈছে মাল্টিটাস্কিং ষ্টাফ। ইয়াৰ বাবে আপোনালোকক কোনো ধৰণৰ এক্সামত বহিব নালাগে, ৱাক ইন ইণ্টাৰভিউ হ'ব। ইণ্টাৰভিউৰ বাবে আপোনালোকে যাব লাগিব। আৰু পোষ্টসমূহ টেম্পৰৰী অৰ কণ্ট্ৰেকচুৱেল বেচিছত হ'ব, এইটো ৰেগুলাৰ পোষ্ট নহয়। ৱাক ইন ইণ্টাৰভিউ টাইমবিলাক দি দিছে ছাইণ্টিষ্ট বি মেডিকেলৰ বাবে 10/6/2022 দিনৰ 11 বজাত হ'ব ইণ্টাৰভিউ, আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ 8/6/2022 জুন মাহৰ 8 তাৰিখে হ'ব 11 বজাত, আৰু মাল্টিটাস্কিং ষ্টাফৰ ক্ষেত্ৰতো 8/6/2022 অৰ্থাৎ জুন মাহৰ 8 তাৰিখে হ'ব, আৰু ইণ্টাৰভিউ টাইম হৈছে দিনৰ 11 বজাত। গতিকে আপোনালোকে যদি ডিটেইল ইনফৰ্মেশ্যন জানিব বিচাৰে কোনটো পোষ্টৰ বাবে কি কি লাগিব কোৱালিফিকেশ্যন, আপোনালোকে তেওঁলোকৰ যিটো ৱেবছাইট আছে এই ৱেবছাইটটোত গৈ আপোনালোকে চাব পাৰিব গোটেই ডিটেইলছ কি কি লাগিব। আপোনালোকৰ ইণ্টাৰভিউৰ বাবে যাওঁতে ডকুমেণ্ট কি কি নিব লাগিব সেইখিনিও আপোনালোকে তাৰ পৰাই চাই ল'ব পাৰিব। এডভাৰটাইজমেণ্টটো প্ৰিন্সিপাল কাম চিফ ছুপাৰিণ্টেণ্ডেণ্ট ফখৰুদ্দিন আলি আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেল বৰপেটাৰ পৰা প্ৰকাশিত হৈছে। আপোনালোকে যদি ইয়াৰ বাবে ইণ্টাৰভিউ দিব যাব বিচাৰে তেনেহ'লে যাব পাৰিব। জুন মাহৰ 10 আৰু 8 তাৰিখে ইয়াৰ ইণ্টাৰভিউ হ'ব। গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল, সৰু এটা জবৰ ইনফৰ্মেশ্যন আপোনালোকক মই দিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে ৰেগুলাৰ আনো, আৰু ৰেগুলাৰ আপোনালোকে আপডেট পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবই লাগিব, নহ'লে আপোনালোকে গম নাপাব। কাষত থকা বেল আইকনটোও প্ৰেছ কৰি থ'ব, তেতিয়াহে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ তাত ন'টিফিকেশ্যনটো যাব। আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব, কিবা প্ৰব্লেম থাকিলে কমেণ্টত সুধিব পাৰে, মই ইয়াৰে ৰিপ্লাই দিব চেষ্টা কৰিম। ধন্যবাদ।